বন্ধুসকলে, আজি মহাপুরুষ শ্রীমন্ত শঙ্করদেবৰ একান্ত শিষ্য গুরু মাধবদেবৰ আজি তিরুভাৱ তিথি, আর সেই লৈ পুৱাৰে পৰাই ৰাজ্যৰ সকলো সত্র নামঘর হরি নামৰ ধ্বনিৰে মুখৰিত হৈ আছে। আর গুরু দুজনাৰ যি সৃষ্টি, সেই সৃষ্টিৰাজিৰে সৃষ্টিৰাজিৰ গুণানুকীর্তনেৰে মুখৰিত হৈ আছে। মই ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ পৰিৱেশ দেখুৱাম, যিহেতু ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰ মহাপুৰুষ শ্রী শ্রী মাধবদেৱে প্রতিষ্ঠা কৰিছিল। আৰু গুৰুজনাৰ যি আধ্যাত্মিক সৃষ্টি, সেই আধ্যাত্মিক সৃষ্টি আজিও কিন্তু ঢেকীয়াখোৱা বৰনামঘৰত চৰ্চা চলি থাকে। মই কিছু এই মুহূর্তত এই নামঘৰৰ কিছু পাঁচশোনার পরিবেশ দেখাইছো। ইয়াতেই পুৱাৰে পৰাই এনে ধৰণে বিভিন্ন প্রান্তৰ পৰা অগণন ভকত বৈষ্ণৱৰ আজি আগমন ঘটিছে গুৰুজনাৰ তিথি উপলক্ষে। আৰু লগতেই দেখিবলৈ পোৱা গৈছে যে ইয়াৰ ঢেকীয়াখোৱাৰ আই মাতৃসকল, যুৱক যুৱতীসকলে হৰি নামত মগন হৈ পৰা পৰিলক্ষিত হৈছে। মই কিছু তাৰ মাজলৈ লৈ যাম, যিহেতু আজি গুৰু মাধৱদেৱে যিহেতু অসমীয়া সমাজ জীৱনলৈ যি বৰঙণি আগবঢ়াই গৈছে, কোনো যেন অসমীয়াই প্ৰায় নুই কৰিব নোৱাৰে তাৰোপৰি বৰগীতৰ সত্তা গুৰু মাধৱৰ কাজে সকলোৱে স্মৰণ যিহেতু কৰিছে। ইয়াতে যিহেতু দিহানাম হৈছে, মই অকণমান সময়ৰ কাৰণে ইয়াৰ যেতিয়া কোৱা বৰনামবোৰৰ এইসকল আই মাতৃ যুৱতীৰ দিহানামৰ মাজলৈ লৈ যাব বিচাৰিছো। নাম লোৱা মন ভাই নামৰ বিনে গতি নাই, এ নাম লোৱা মন ভাই নামৰ বিনে গতি নাই, হৰি নামৰ প্ৰেমৰ নদী ধীৰে ধীৰে বৈ হৰি নামৰ ধ্বনি উঠিছে ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰলৈ। আৰু যিহেতু মই কৈছো যে বিভিন্ন প্ৰান্তৰ পৰা বিভিন্নজন আহিছে, আহি ইয়াতে সকলোৱে সেৱা ধৰা পৰিলক্ষিত হৈছে। মই তেওঁলোকৰ কিছু প্ৰতিক্ৰিয়া ল'ম, যিহেতু মই এইখিনিতে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰ প্ৰতিষ্ঠাৰ আঁৰত এটা খুব সুন্দৰ প্ৰৱচন জড়িত হৈ আছে। যেতিয়া গুৰু মাধৱে গুৰু শংকৰক নগা পাহাৰৰ পৰা বৈ অহা বুঢ়ী দিহাৰে যেতিয়া ভটিয়াই আহি গুৰু শংকৰক লগ ধৰিব আহিছিল, তেতিয়া এই স্থানতে এৰাতি কটাইছিল। আৰু পুৱাৰ ভাগত তেওঁ চাৰি খুঁটি মাৰি ইয়াতে এগছি বন্তি জ্বলাই তেওঁ ঢেকীয়াখোৱা বৰনামঘৰ প্ৰতিষ্ঠা কৰিছিল। আৰু যিগছি বন্তি তেওঁ প্ৰজ্বলন কৰিছিল, সেই বন্তি গছিয়ে তেওঁ কৈছিল সেই মুহূৰ্তত, যিহেতু এই বন্তিয়ে সমাজত আধ্যাত্মিকতাৰ পোহৰ বিলাব, এই আচলতে গুৰুজনাই জ্বলাই যোৱা বন্তি গছিয়ে কিন্তু আজিও সেই আধ্যাত্মিকতাৰ শক্তি বা আধ্যাত্মিকতাৰ পোহৰ বিলাই আছে। মই অকণমান ভিতৰৰ পৰিৱেশ এই মুহূৰ্তত দেখুৱাম, আৰু কিছু সময়ৰ পিছতেই নাম প্ৰসংগ অনুষ্ঠিত হ'ব। যিহেতু পবিত্ৰ ভাদ মাহ উপলক্ষে চাৰি প্ৰসংগীয়া নাম ঢেকীয়াখোৱা বৰনামঘৰতে পহিলা ভাদৰে পৰাই হৈ আহিছে, আৰু আজি গুৰুৰ তিথিৰ দিনা ইয়াতে দেৱবাদ্যৰ ধ্বনিৰে আচলতে দুপৰীয়াৰ নাম আৰম্ভ হ'ব। আৰু লগে লগে আৰু এটা কথা উল্লেখ কৰিম যে মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে অসমীয়া সমাজ জীৱনলৈ, আকৌ এই কথা উল্লেখ কৰিছোঁ, যি অৱদান আগবঢ়াই গৈছে সেয়া কোনো কোনে নুই কৰিব নোৱাৰি। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ একান্ত শিষ্য মহাপুৰুষ মাধৱদেৱে যে এই অসমীয়া সমাজক আচলতে আধ্যাত্মিকতাৰ বাণীৰে একত্ৰিত কৰাৰ প্ৰয়াস কৰিছিল,
আর সেয়া কিন্তু আজিও বর্তি আছে বা আজিও অসমীয়া সমাজ জীবনত দেখিলে পোৱা যায়। এই ক্ষেত্র ঐতিহাসিক ঢেকিয়াখোৱা বৰনামঘৰৰ যে অৰিহণা, সেই অৰিহণা যথেষ্ট আছে। মানে যেহেতু মানে এয়াছে ঢেকিয়াখোৱা বৰনামঘৰত এনেধরণে বিভিন্নজনে আহি সেবা লওয়া পরিলক্ষিত হয়েছে। অক্ষয় বন্তিত গুরুজনাই জ্বলাই যাওয়া অক্ষয় বন্তিত তেল অর্পণ করে সকলে সেবা ধরেছে। আমি কিছু ভিতরের পরিবেশ দেখালো এই মুহূর্ততে, যেহেতু মানে কৈছোঁ যে পুয়ারেপরাই এই পরিবেশ বিরাজমান হয়েছে। আজি মানে কিছু আগে মানে যেহেতু ইয়াতে নাম প্রসঙ্গ চলি আছে, দিহা নাম চলি আছে, মানে দিহা নামের মাজে পুনের নতুন নাম হওয়ার কারণে নিউ দেখির দর্শকক লো যাব বিচারিছো।